নমস্কাৰ বন্ধুসকল, মই হিৰেণ। আপোনালোকে আজি এই ভিডিঅ'টোৰ যিটো থাম্বনেইল, সেই থাম্বনেইলটো দেখি চাগে আপোনালোকে নিশ্চয় গম পাইছে যে এই ভিডিঅ'টোৰ উদ্দেশ্যটো কি। আৰু মই আপোনালোকক কওঁ যে এই ভিডিঅ'টোৰ উদ্দেশ্যটো হৈছে দক্ষিণ পশ্চিম কোণৰ যিটো নৈৰিত কোণ, নৈৰিত পশ্চিম এই ঠাইটো যদিহে বাঢ়ি গৈছে তেন্তে আপোনালোকৰ সকলো শেষ হৈ যাব। এটা নিৰ্দিষ্ট দিন আছে, সকলো বস্তু এটা নিৰ্দিষ্ট সময় থাকে। ঠিক তেনেকৈ বাস্তু জাগ্ৰত হোৱা কিছুমান সময় থাকে। আৰু এই অংশটো যদিহে আপোনাৰ প্লটে হওক বা আপোনাৰ ঘৰতে হওক, যদিহে এক্সটেনশ্যন হৈ গৈছে, যদিহে এই অংশটো নৈৰিত পশ্চিম কোণটো যদিহে বাঢ়ি গৈছে, তেন্তে আপোনাৰ কাৰণে সকলো শেষ হৈ যাব। সেই অংশটো বাঢ়ি যোৱা মানে আপুনি আটাইতকৈ ডাঙৰ ঠগন খোৱা আপুনি আপোনাৰ জীৱনত। আৰু সেই অংশটো যিখন ঘৰত বাঢ়ি গৈছে, সেই ঘৰখনৰ সেই মানুহখিনিয়ে 15 বছৰ পিছত বন্ধু বান্ধৱ, ধন টকা পইচা, উপাৰ্জন এই সকলোবোৰ শেষ হৈ গৈছে, নোহোৱা হৈ গৈছে। এই অংশটোৱে মানুহক বৰ আচৰিত ধৰণে মানুহক ঠগন দিয়ে। এই অংশটো যেতিয়া আপোনাৰ ঘৰখনত বাঢ়ি গ'ল, তাত থকাৰ পিছত আপোনালোকৰ 2.5 বছৰ মূৰে মূৰে তাৰ যি ফল, সেই ফল সি দেখুৱাব আৰম্ভ কৰি দিয়ে। 2.5 বছৰ মূৰত আপোনাক ওপৰলৈ লৈ গ'ল, আকৌ অকস্মাত আপোনাক একদম তললৈ আহিব, আৰু ওপৰলৈ লৈ যাব, আৰু তললৈ লৈ আনিব। এনেকৈ কৰি কৰি আপোনাক 15 বছৰ পিছত আপুনি তেতিয়া দেখা পাব যে আপোনাৰ হাতত টকা পইচাৰ পৰা আৰম্ভ কৰি উপাৰ্জনৰ পথ সকলো বন্ধ হৈ গৈছে। আপোনাক মই এটা উদাহৰণ হিচাপে দিওঁ। যদিহে মেপ হিচাপে যদি চাবলৈ যায়, আজি পাকিস্তানৰ যি অৱস্থা, আপোনালোকে যদিহে পাকিস্তানৰ মেপখন চায়, সেই মেপখনতো আপোনালোকে দেখা পাব যে নৈৰিত পশ্চিম কোণটো বাঢ়ি গৈছে। এখন দেশ হিচাপে আজি 70 বছৰ পিছত তেওঁলোকৰ আজি যি অৱস্থা হৈছে, ঠিক তেনেকৈ এখন দেশ আৰু এখন ঘৰৰ মাজত বহুত পাৰ্থক্য আছে। ইয়াৰ যিটো সময়সীমা, এখন দেশ হিচাপে তাৰ 70 বছৰ পিছত আজি তাৰ ফল নিজে দেখিছে। আৰু এখন ঘৰত এই বাস্তু যেতিয়া জাগ্ৰত হ'ব, তাৰ ফলটো আপোনালোকে 15 বছৰৰ মূৰত আপোনালোকে নিজ চকুৱে দেখিব যে আপোনালোকৰ কি হৈছে। যদি বৰ্তমান সময়ত কাৰোবাৰ এনেকুৱা অৱস্থা হৈ আছে, আপোনালোকে এই অংশটো আঁতৰাই দিয়ক, সমাধান হিচাপে আঁতৰাই দিয়ক। আৰু যদিহে তাৰ প্ৰতিকাৰ হিচাপে যদি ল'ব বিচাৰিছে, হনুমান পূজা কৰি বিশেষ এটা নিয়ম আছে, সেই নিয়মটো পালন কৰি আপোনালোকে 6.25 mm যিডাল তামৰ তাঁৰ আছে, সেই তাঁৰডাল ব্যৱহাৰ কৰি সেই অংশটোক আপোনালোকৰ সেই অংশটোৰ পৰা তাক আঁতৰাই দিয়ক। আপোনালোকৰ ওচৰে পাঁজৰে নিশ্চয় কোনোবা যদিহে বাস্তু বিশেষ জ্ঞান থকা ব্যক্তি আছে, তেওঁলোককো সুধিব পাৰে যে হনুমান পূজা কৰি সেই তামৰ তাঁৰডালেদি কেনেকৈ কি কৰিব লাগে। এই অংশটো বাঢ়ি যোৱাৰ লগে লগে আপোনাক বহুত ঠগন দিয়ে। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'ৰ পৰা আপোনালোকে এই সমস্যাটোৰ পৰা আপোনালোকে আঁতৰিব পাৰিব যেন অনুভৱ হয়। লগতে আপোনাৰ ঘৰত যদিহে আপুনি এনেকুৱা ধৰণৰ সমস্যাত ভুগি আছে, এনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হৈ আছে, আৰু যদিহে আপুনি তাৰ ফল আপুনি লাহে লাহে দেখি আহিছে, আপুনি আশা কৰোঁ যে সোনকালে তাক ঠিক কৰি ল'ব। নহ'লে আপুনি ইমান কষ্ট কৰি পেলাই যিখিনি ধন টকা পইচা আৰ্জিছে, যি সুখ অনুভৱ কৰিছে, সেই সময়ত গৈ যদি সেই সকলোবোৰ শেষ হৈ যায়, আপোনাৰ কি হ'ব? আপোনাৰ বন্ধু বান্ধৱ পৰ্যন্ত নোহোৱা হৈ যাব, উপাৰ্জনৰ ৰাস্তা বন্ধ হৈ যাব, ধন টকা পইচা নোহোৱা হৈ যাব। উদাহৰণস্বৰূপে আজি যি অৱস্থা হৈছে পাকিস্তানৰ। দীঘল নকৰোঁ ভিডিঅ'টো, পুনৰ লগ পাম অন্য এটা ভিডিঅ'ত। আজিলৈ ধন্যবাদ।